সো তাত কার্যসূচী সামৰণি কৰিলো আৰু এফালে আহি আছো অকণ ওপৰলে। এইটো তাত এফালে ৱাটাৰফলটো আছে আৰু এফালে আৰু অকণ ওপৰলৈ যাওঁ বুলি ভাবিছোঁ, চাওঁগে কি কি আছে। আহিছোঁ যেতিয়া চাই যাওঁ, আজিটো ইণ্ডিপেণ্ডেন্স ডে ন, আৰু সবকে আজি মোৰ ফালৰ পৰা হেপী ইণ্ডিপেণ্ডেন্স ডে। মোৰ এনেকুৱা লাগিছে ন, মোৰ লগৰখিনিয়ে গম পাব, যোনখিনিয়ে মোৰ লগত পঢ়িছিলে ডিব্ৰুগড়ত, আমি লিকাবালি এটা ৱাটাৰফল গৈছিলোঁ আননন, চ' তাত সেইটো আৰু ধুনীয়া আছিলে। এইটো এটা সৰু ষ্টেকেচ, ভালকে যাব লাগিব, মোবাইল পৰিলে চেচ। এইফালে এনেকে আহিলে চেণ্ডেল খুলি আহিব লাগিব, ইয়াত ক'ত মাছ আহিব, পানীয়ে নাই। জোতা এনেকে লৈ লৈছো হাতত, ভাইটি হাই কৈ দিয়া, অ' হিৰো, অ' গ্লাছ শ্লাছ লগাই ল'ৰা তামাম। এই পানী চেণ্ডেলযোৰ খুলি ল না, মজা লাগিছে খোজকে। সেইটো মজা বেলেগ, ঠাণ্ডা ঠাণ্ডা। মই ভৰিটোৰ কাৰণেহে নহ'লে দিছে নাই, ভৰি এতিয়া ঠিক হৈছেহে, নহ'লে মই চেণ্ডেলেই পিন্ধি আহা মানে। নাই নাই, চ' বেচিকেলি ৰাস্তাটো এনেকুৱাই, গৈ আছোঁ আৰু কিমান দূৰ যাওঁ, মানে একদম লাষ্টলৈকে যাওঁ বুলি ভাবিছোঁ, আজিতো বন্ধ দিন ন, চ' চাওঁচোন যিমান পাওঁ। আৰু ভিডিঅ'টো লেংগি হ'লে ছেকেণ্ড দুটা পাৰ্ট কৰি দিম, চ' টেনশ্যন নট, আগত দুজন গৈ আছে আৰু আছে আগত সেই জানে। অ' সেইটি তোমাৰ নামটো কৈ দিয়া, কি নামটো কৈ দিয়া, অঁ টাইটেল টাইটেলহে বেলেগ, টাইটেলহে বেলেগ। আৰু এইফালে আমাৰ হিৰো ফটোগ্ৰাফি চলি আছে। চ' ৰাস্তা চাস্তা নাই, এনেকৈ নদী মানে পানী যোনফালৰ পৰা আহি আছে সেইফালে গৈ আছোঁ আমি। সুৰজ অঁ মুখখন দেখাই দিয়া আকৌ, মোৰ ব্লগৰ হিৰো তুমিহে, এই সেইবোৰ নকওঁ, সেইবোৰ যোনে কয় কৰিব আৰু। প্ৰণৱ ক'ত গ'ল, বাই বেয়া ফালিছে দেখোন। চ' এইফালে আমি গৈছিলোঁ একদম ভিতৰলৈ, একো নাই, তাত একে ছেইম ৰাস্তাই আছে, আমি আহিছিলোঁ সেয়া আমাৰ চাইকেলকেইখন।
So ifaledi ako uthi bine ahibo pari uthi ahi aro eta waterfall ase uporle hoy mane olop steep hoy uthunte okoman kosto hobo namunte aro kosto hobo so goi asu sailong ki ase keno ga ase heido So finally, hello. Board. So bolyarim. Oh ho. View to work so everyone can let her go. I am the board for the library. The third palace, the palace, the German. So it is no correlate. I am the guy who let her go. The Halle, the Palova request says Gunjuna, especially not to Manukini, Parile, and again, I have been a letter no Kurgo, Aru Parile Ziman Pare, Nize Zikini Anise. এখানে at least লগত লৈ যাব সো তেতিয়া ভাল হ'ব মানে গুণটো বিউটি থাকে নেচুৰেল বিউটি হেতু এনেকে থাকি যাব কিমান লেটাৰ হৈ আছে পিছফালে সাই ৰাউণ্ডে তলটো আছে এটো ওপৰ ৱাটাৰফলটো হয় তাৰ সো ইটছ এ ৰিকুৱেষ্ট জনে জনে পাৰে মানে আহিলে সভা কৰি থৈ যাব বা নিজে জিবা কিবা কিবা লৈ আহিলে অলপ ঠিক কৰি থৈ যাব ঠিক আছে হ'ব সো এফালে দি উঠি আহে নামি এটা নামি এটো প্রথম ওয়াটারফল তো এফালে আছে তলত এটো রাস্তাটো সো আজি 14 14 কোন সাইকেল আর এখিনি গুটে মানুখিনি লোকেশন তো এটো এফালে আমি এনেকে সাইকেল চলাই চলাই আহি আছিল এফালে বা তে পাহাড় এফালে ওই সবে হাই কই দিয়া এবার Hi, good day, Sobe. Hi. Hi, can you go like Next time, Ivan. Isn't phone busy?